আকৌ আহিলোঁ। মই এতিয়া কৰি আছোঁ মানে কি আৰু, মই পাকঘৰত বনাবও গৈছোঁ, ইফালে তাক অকণমান খোৱাও দিলোঁ, দি সি এতিয়া এইবিলাক কি কৰিছে আপোনালোকে চাওকচোন, এইবিলাক কি কৰি আছে সি, কি কৰিছা তুমি, কি কাম কৰিছা, এইবিলাক গাড়ী ভাল কৰিছা। সি মানে অকল গাড়ীখন ল'ব, আকৌ এইবিলাক কৰি থাকিব, অকল মেকানিক হয় সি, অকল মেকানিকে হ'ব নেকি ডাঙৰ হ'লে নাজানো আৰু, অকল তাৰ গাড়ীয়ে ঠিক কৰা, গাড়ীয়ে ঠিক কৰা সেয়ে কাম তাৰ, মানে গাড়ীখন নচলায়, অকল গাড়ী চাকাটো ঠিক কৰি থাকিব, কিবা কৰি থাকিব, সেইবিলাক কৰি থাকিব। এইফালে মই বনাবও আহিছোঁ, কাৰণ দেৰিয়ে হৈ গ'ল, আজি বহুত দেৰি হৈ গ'ল স্কুলৰ পৰা আহি পাওঁতে। এতিয়া মই বনাব আহিছোঁ, বেলেগ একো নাই আজি, তথাপিতো এতিয়া বেঙেনা অকণ ভাজিম, আৰু মই এতিয়া অথৰবে মানে মাংস খাব খুজিছিলে, তাৰপিছত অকণমান মাংস আনিলোঁ, আনি এনেকৈ যা যোগাৰ কৰি আছোঁ আৰু, বেঙেনা অকণমান ভাজোঁ আৰু, বেঙেনাবিলাক ভাজি তাৰপিছত মাংসটো বনাম আৰু ভাত, কাৰণ আমি দুটাই মানুহ এতিয়া, এওঁ পিছলৈকে ওলাই গৈছে, এতিয়া মই অকলে আছোঁ আৰু মোৰ ল'ৰা আছে লগত, সেয়াই আৰু, সেইকাৰণে আমাৰ দুটাৰ কাৰণে হৈ যায় আৰু কিবা এটা আৰু, সেইকাৰণে মই বনাওঁ, আপোনালোকে চাই থাকিব। বেছি মই ইমান পাকৈত নহয় ৰান্ধনিত, কিন্তু তথাপিতো যিখিনি পাৰোঁ আৰু বনাওঁ আৰু। বেঙেনা এতিয়া বেঙেনা ভাজিম, বেঙেনা ভাজি আকৌ মাংসটো বনাম, ভাত বনাম, হৈ যাব আৰু। আৰু আমাৰ অসমীয়া কথা ক'ব গ'লে মই নলবাৰীৰে হয় আৰু বেঙেনা নকওঁ আমি ঘৰত, আমি কওঁ বেঙনা বুলিয়ে কওঁ, কাৰণ মই নলবাৰী ছোৱালী হয়, জন্ম মোৰ নলবাৰীতে হয়, কিন্তু দেউতাই ইয়াতে ঘৰ মাটি কৰিলে, আমি ইয়াতে থাকিলোঁ সৰুৰ পৰা, ইয়াতে পঢ়িলোঁ, পঢ়ি শুনি আমি ইয়াতে ডাঙৰ হ'লোঁ, তাৰপিছত মই বিয়া হৈছোঁ নলবাৰীত, কিন্তু মই গুৱাহাটীতে থাকোঁ এওঁৰ লগত। তাৰপিছত এতিয়া মানে মই বনাম, আপোনালোকে চাব দেই। বেঙেনা ভাজি হৈ গ'ল, এতিয়া মই মাংসখিনি বহাওঁ আৰু এনেকৈ মই মাংসটো বনাই লওঁ, বনাই ভাতটো বহাই দিন হৈ যাব আৰু, বেছি আৰু টাইম নাই আৰু, অকণমান টাইম আছে, মাংসটো বনালে হৈ যাব, অকণমান দেৰি হ'ল আজি, অকণমানে আজি দেৰিয়ে মানে আগৰ দিনতকৈ আজি অলপ দেৰি হ'ল, এতিয়া বনাইছোঁ মাংসটো, মাংসটো বহাই দি মাংসটো হ'লে হৈ যাব। কি হ'ল বিতা, অৰিঅ তোমাৰ টিফিনত আছে যোৱা, তোমাৰ টিফিনত আছে নহয় অৰিঅ, আছে যোৱা টিফিনটোত আছে তোমাৰ, যোৱা কি তাতে তোমাক যে দিছোঁ টিফিনত, তাতে অৰিঅবিলাক খুৱাই নাই তুমি। এতিয়া মই মাংসটো বহাই দিলোঁ, মাংস বেছি নহয় অকণমানে আনিছোঁ, কাৰণ আমি দুজন মানুহ আছোঁ, এতিয়া বেছি মাংস অনা নাই, অলপো আনিছোঁ, মাংসটো বনালোঁ, তাৰপিছত ভাতটো বহাই দিওঁ। মাংস কালাৰটো দেখিবলৈ ভালেই হৈছে, কি বা নাজানো আৰু, বনাওঁ আৰু এনেকৈ চিম্পলকৈ বনাওঁ, বেছি মছলা চছলাও নিদিওঁ, আদা নহৰু জিৰা ধনিয়া এনেকৈ দিয়ে অলপ বনাই থওঁ, বেছি জ্বলা চলা আমাৰ অসমৰ মানে বেছি জ্বলা নাখায়, সেইকাৰণে আঞ্জাত বেছি এটা জ্বলা দিব নোৱাৰোঁ, আৰু কি হয় এটা চাইডে ভাত বহাই দিছোঁ, এটা চাইডে মাংস হৈ গ'ল, এতিয়া অথৰ্বক গা ধুৱাই দিলোঁ, এইবিলাক দেখিছেনে কি কৰিছে সি, একদম গাড়ীৰ একদম লাইন লগাই দিছে, এই গাড়ী গাড়ীকৈ থাকে এনি টাইম, একদম গাড়ী, অকল গাড়ীয়ে লাগে তাক, এইবিলাক দেখিছেনে এইবিলাক কি কৰি আছে। এতিয়া ভাত আনিছোঁ, তাৰ বাবে
আকো মাংস হৈ গল বেঙেনা ভাজি আগে তাক খুৱাই লওঁ মই ভাত তাৰে পিছত ভাত খুৱাই তাক খুৱাই থওঁ খুৱাই থৈ নহ'লে হোমৱৰ্কবিলাক আছে নহয় কৰিব লাগিব এইবিলাক নকৰিব আৰু এতিয়া আমি খাওঁ আকৌ আৰু মই আহিম আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ এতিয়া যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে প্ৰথম হিচাপত তেতিয়াহ'লে মৰম দিব আশীৰ্বাদ কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব লাইক দিব কমেণ্টত ক'ব কেনেকুৱা হৈছে এতিয়া মই আহিছোঁ তাক ভাত খুৱাই লওঁ বাই দিয়া বিতা বাই বাই আমি আকৌ আহিম আকৌ আহিম ঠিক আছে বাৰু এতিয়া আমি ভাত খাওঁ